আমি ইতিমধ্যে জনাইছো যে মহানগরী সানমাৰী মনিৰাম দেৱান পথত তীব্র যানজটৰ সৃষ্টি হৈছে কিয়নো উৰণ হেতুৰ গাত খান্দি থাকোঁতে পথটোৰ এছোৱা খহি পৰিছে যাৰ বাবে সানমাৰী শিলপুখুৰী পথত এটা তীব্র যানজটৰ সৃষ্টি হৈছে দৃশ্যাংক দেখুৱাইছো আৰু সেই স্থানত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক মনোজ জৰা আমি পুনপটীয়াকৈ সংযোগ স্থাপন কৰিছো মনোজৰ সৈতে আৰু মনোজ উৰণ হেতু নিৰ্মাণৰ বাবে ইতিমধ্যে সেই স্থানত দেখিবলৈ পোৱা হৈছিল তীব্র যানজট কিন্তু তাৰ মাজতেই আন এটা অঘটন বুলি ক'ব লাগিব পথটোৰ এছোৱা খহি পৰিছে যাৰ বাবে আমি টেলিভিশ্যন স্ক্ৰীণত ইতিমধ্যে দেখুৱাইছো যে হাৰি হাৰি বাহন এতিয়া আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা হৈছে গতিকে আন কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নেকি মনোজ চক কবৰীয়া মুহূৰ্তত আমি ক'ব বিচাৰিছোঁ যে সানমাৰী উৰণীয়া সেতু যি নিৰ্মাণ হৈ আছে সেই নিৰ্মাণস্থলীত বৰ্তমান অঘটন এক সংঘটিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে যিটো পথত উৰণ সেতু নিৰ্মাণ কৰি আছে তাত এই এক্সলেভেটৰ লগাই তেওঁলোকে খান্দি আছিল পুৱাৰ ভাগত আজি প্ৰায় 5:30 বজাত সংঘটিত হৈছিল এই ঘটনাটো তেওঁলোকে কাষত যিহেতু ৰাতিৰ নেলগে নিশা হ'লেই এই পথসমূহ তেওঁলোকে গাঁত খান্দে আৰু গাঁত খান্দা কামবিলাক কৰি থাকে আৰু কৰি থকা অৱস্থাতে আজি পুৱা 5:30 বজাত ঘটনাটো সংঘটিত হয় পথৰ এছোৱা যিহেতু খহি গ'ল খহি যোৱাৰ পাছত তীব্ৰ এতিয়া যানজটৰ সৃষ্টি কৰিছে গুৱাহাটীৰ সানমাৰীত আৰু সানমাৰীৰ শিলপুখুৰীত যদি কোনোবা আহিব বিচাৰিছে বৰ্তমান তেওঁলোকে পথ সলনি কৰক আমি পোনপটীয়াভাৱে জনাই আছোঁ যে যিসকল গণেশগুৰি ফালৰ পৰা আহে তেওঁলোকে সানমাৰী যি অভাৰব্ৰিজৰ পৰা ইতিমধ্যে তীব্র যানজটৰ সৃষ্টি হৈছে তাৰ উপৰি শিলপুখুৰীৰ ফালৰ পৰা যিসকল লোক আহে সেই শিলপুখুৰীৰ পৰা অহা লোকসকলে কিন্তু শিলপুখুৰীৰ পৰা তীব্র যানজটৰ সন্মুখীন হ'বলগীয়া হৈছে মুঠৰ ওপৰত এক ক'বলৈ গ'লে ইয়াত এক অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যে তেওঁলোকে পথ নিৰ্মাণ কৰি আছিল লোক নিৰ্মাণ বিভাগৰ যিটো কাৰ্যালয় আছিল লোক নিৰ্মাণ বিভাগৰ যিটো মুখ্য কাৰ্যালয় সেই কাৰ্যালয়ৰ সন্মুখতে এই ঘটনাটো সংঘটিত হৈছে আৰু যিহেতু এক্সলেভেটৰ লগাই তেওঁলোকে ৰাতি ৰাতিটো খান্দি আছিল আৰু খান্দি থকা অৱস্থাতে পুৱতি নিশা প্ৰায় 5:30 বজাত তেওঁলোকে খান্দি থকা অৱস্থাতে পথৰ এটা অংশ ইতিমধ্যে খহি পৰিছে যি পথেৰে হয়তো বাহনসমূহ অহা যোৱা কৰে সেই বাহনসমূহ অহা যোৱা পথটো সম্পূৰ্ণৰূপে এতিয়া ব্যাহত হৈ পৰিছে আৰু আমি ক'ব বিচাৰিছোঁ যে এই পথেৰে যেতিয়া যিসকল যাত্ৰী অহা যোৱা কৰে গাড়ীৰে হওক বাইকেৰে হওক তেওঁলোকৰ কাৰণে হয়তো বিপদসংকুল এক যাত্ৰা বুলিয়ে ক'ব লাগিব কাৰণ এই পথত যিহেতু দ গাঁত খান্দি থোৱা আছে গাঁত খান্দি থোৱা অৱস্থাত যদি কোনো লোক হতাহত হ'লহেঁতেন খুব এক ডাঙৰ বিপদ সন্মুখীন হ'লহেঁতেন সকলোৱে এক অভাৱনীয় এক পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন আমি ক'বলৈ গ'লে যদি এই মুহূৰ্তত আমি দেখুৱাই আছোঁ যে এয়া হৈছে সানমাৰীৰ যি লোক নিৰ্মাণ বিভাগৰ যিটো মুখ্য কাৰ্যালয় আছে সেই মুখ্য কাৰ্যালয়ৰ সন্মুখত এইদৰে দৃশ্য দেখিবলৈ পোৱা গৈছে ইয়াৰ পথসমূহত দেখিবলৈ পোৱা গৈছে যিসকল লোকসকলে ইয়াত এইদৰে তেওঁলোকে পথত নিৰ্মাণ কৰা দৃশ্য চাই আছে আৰু দৃশ্যটো পুনৰ এবাৰ দেখুৱাবলৈ যত্ন কৰিছোঁ এই মুহূৰ্তত এগৰাকী লোক আছে লোকৰ পৰা অকণমান আমি জানিবলৈ চেষ্টা কৰিম তেওঁ আচলতে কি ক'ব বিচাৰিব এই গোটেই বিষয়টো যে যিহেতু যান বাহন যথেষ্ট আহি থাকে এইখিনি ৰাস্তাটো আপোনাৰ ভালকৈ যেতিয়া দুইফা গাড়ী গৈ আছে আৰু বেৰদাৰ যি দিয়া আছে কিন্তু কেনেকৈ পৰি গ'ল এইটো কিন্তু এইটো আগৰ পৰা এইটো প্ৰিকশ্যন ল'ব লাগিছিল যে এনেকৈ গাড়ী যোৱা ৰাস্তা দুই চাইডৰ ৰাস্তাবিলাক ভালকৈ ঠিক কৰি ৰাখোঁ অলপ চোৱা চিতা কৰিব লাগে যাতে দুৰ্ঘটনা নহয় কিন্তু এইটো আজি বন্ধৰ কাৰণে অলপ যানজট অলপ কম আছে কিন্তু যদি অফিচ খোলা থাকিলে হয় তেতিয়াহ'লে আৰু যানজট বেছি হ'লে হয় স্বাভাৱিক যানজটৰ বিৰাট দিগদাৰ হৈছে এতিয়া হয় এইটো দুৰ্ঘটনা হ'ব পাৰিলে হয় কিন্তু মানে ভাগ্যক্ৰমে মানুহ হোৱা নাই এতিয়ালৈকে মেৰামতি কাম চলি আছে ভালেই হৈছে যদি যিমান সোনকালে হ'ব ইমানেই ভাল যাতায়াতটো আগৰ নিচিনা হ'ব অলপ ব্যৱস্থাত আমি ধৰিছোঁ কাৰণ কি এইটো হয় আৰু এটা মই ক'ব বিচাৰিছোঁ যে আমিও ইফালে দুচাকা চলাই আহোঁ দুইফালে আমি ৰাস্তা গৈ আছোঁ কিন্তু ৰাস্তা যেতিয়া চাইডেদি গাড়ী গৈ থাকে মাজে মাজে গাঁত সৃষ্টি হৈছে এই গাঁতত যদি মেৰামতি কৰি দিয়ে তেতিয়াহ'লে গাড়ীবিলাকে ভালকৈ যাব পাৰে স্কুটাৰ দুচাকা একেবাৰে চাইডেদিবিলাকে বহুত জেগাত গাঁত গাঁত হৈ গৈছে কিছুমান জেগাত কাম কৰে কিন্তু আকৌ আৰু জেগাত হৈ যায় এইবিলাক জেগা যদি ভালকৈ অলপ মেৰামতি কৰি দিয়ে আমি যাতায়াতৰ কাৰণে বহুত সুবিধা হ'ব আৰু দেখিবলৈ পাইছে পুনৰ আমি দেখুৱাইছোঁ এয়া হৈছে বনুৱাসকলে এই মুহূৰ্তত কাম কৰি আছে তেওঁলোকে যিমান পাৰে সোনকালে এই যিটো পথ সেই পথটো তেওঁলোকে চলাচল পুনৰ যাতে কৰিব পাৰে তাৰ বাবে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে কিন্তু দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত যিহেতু আজি ছট পূজাৰ বাবে বন্ধ ঘোষণা কৰিছে চৰকাৰে বন্ধ ঘোষণা কৰাৰ বাবেহে এই পথটোত যানজটৰ সংখ্যা কিছু কমিছে কিন্তু দেখিবলৈ পোৱা গৈছে যদি এই পথটো এই দিনটোত যদি আজিৰ দিনটোত যদি খোলা হ'ল হয় অফিচ কাছাৰী তথা স্কুল কলেজ যদি আজি খোলা থাকিলে হ'ল তেন্তে আজি হয়তো যথেষ্ট লোকৰ সমস্যাৰ সন্মুখীন হ'লহেঁতেন দাদা কেইটা কিমান সময়ত ঘটনাটো হৈছে জানে নেকি মই মোৰতো ঘৰ এইটো ৰাতিৰ ভিতৰত হৈছে বুলি কৈছোঁ এইটো বিৰাট অসুবিধা হৈছে গোটেই পানী পাইপবোৰ কাটি পেলালে ঘৰলৈ যোৱা এতিয়া পানী আপোনালোকৰ ঘৰত নাই নাই পানী নাই পোৱা ৰাতিপুৱাৰ পৰা পানী নাই
কোনো প্ল্যানিং নাই পিলে লুডে কি কাম কৰি আছে এনেকে প্ল্যানিং কাম কাম নকৰে এনেকে তেলকে খান্দিছে কোনো প্ল্যানিং এটা থাকিব লাগিছিল তেলক প্ল্যানিং তো নেচারালি থাকিব লাগে ন ইঞ্জিনিয়ারিং ডিপার্টমেন্টে যদি প্ল্যানিং না থাকে প্রজেক্ট প্ল্যানিং গাড়ি ভাগ্যে খৰি নপৰিলে একো প্ৰবলেম নহল কিন্তু এটা মানে আমাৰ প্ৰবলেম হৈছে পানী পাইপ গুটে লাইনৰ যিমান মানুহ ঘৰ আছিল সব কাটি পেলালে এইবোৰ পানী পাইপ এটা পানী পাইপ যদি ৰিষ্টোৰ নকৰে বহুত ডাঙৰ কথা হ'ব কাৰণে আমাৰটো ডেইলি পানী লাগে ন ইমান মানুহ আছে এপিনে সেইকাৰণে ইহঁতক পি ডাব্লিউ ডিক ৰিকুৱেষ্ট কৰা হৈছে আৰু পানীটো ৰিষ্টোৰ কৰিবৰ কাৰণে এতিয়া কৰে নকৰে এইটো ক'ব ন কৰিম বুলি কৈছে উন্নয়ন লাগে কিন্তু উন্নয়নৰ নামত এনেধৰণৰ হাৰাশাস্তিও আচলতে কোনো নিবিচাৰে এইটো অসম্ভৱ হাৰাশাস্তি আছে মানুহৰ লগত পাব্লিক কনচালটেশ্যন নোহোৱাকৈ কৰিছেতো প্ৰজেক্টটো উইদাউট পাব্লিক কনচালটেশ্যন এনেকৈ ইণ্টাৰনেশ্যনেল প্ৰজেক্টছ কৰিব নিদিয়ে আমাৰ পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টে উইদাউট এনি কনচালটেশ্যন উইথ দ্য পাব্লিক তাতে নিজে যি মন যায় তাকে কৰি আছে এনেকৈ নকৰে আমাৰ লগততো এবাৰো এবাৰতো আমাৰ লগত কথা পতা নাই কনচাল্ট কৰা নাই যে এনেকুৱা হ'লে কি হ'ব খেয়াল খুচি মানে কৰি আছে নিজৰতে কৰিছে ব্ৰিজখনৰ কাৰণে পাব্লিক কনচালটেশ্যন খুব মিনিমাম একো হোৱাই নাই আমি বিশেষ একো গমেই নাপাওঁ বনাব খুজিছে আমি বনাব দিছোঁ কিন্তু মোৰ মতে অলপ বেছি মনোজ ধন্যবাদ জনাইছোঁ আৰু চানমাৰীৰ পৰিৱেশ দেখুৱাইছোঁ এইদৰেই যিহেতু উৰণ সেতু নিৰ্মাণৰ বাবে গাঁত খান্দোতে পথৰ ইচুৱা খহি পৰিছিল তাৰ বাবে এতিয়া যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে যিসমূহ পথচাৰী আছিল তেওঁলোকো লগতে বাসিন্দাসকল কাষৰ যিসকল বাসিন্দা তেওঁলোকো এতিয়া যথেষ্ট সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে।